Hello everyone. আখা কৰো আপোনালোক নিশ্চয় হু স্বাস্থ্যৰে কুখলে আছে। আজি আমি আলোচনা কৰিম ৰেইকিৰ বিষয়ে। ৰেইকি কি হয়? কি শব্দটো? দুটা জাপানী শব্দৰ এটা যুটীয়া শব্দ। ৰেই আৰু কি। ৰেই মানে হৈছে মহাজাগতিক আৰু কি মানে হৈছে প্ৰাণশক্তি বা ঊৰ্জা শক্তি। এই মহাজাগতিক প্ৰাণশক্তি বা ঊৰ্জা শক্তিকে জাপানী ভাষাত ৰেইকি বুলি কোৱা হয়। আৰু এই মহাজাগতত বিয়পি থকা প্ৰাণশক্তি বা ঊৰ্জা শক্তিকে আমি ঈশ্বৰ, গড, আল্লাহ, পৰমাত্মা আদি বিভিন্ন নামেৰে নাম দি আহিছোঁ। এই ৰেইকি শক্তি কোনো বিদ্যুৎ বা ৰশ্মি নহয়, ই এক ভগৱানৰ এক পবিত্ৰ শক্তি, যি শক্তিৰ জৰিয়তে আমি আমাৰ সকলো সমস্যাৰ সমাধান কৰিবলৈ সক্ষম হওঁ। ৰেইকিত কোনো যাদু মন্ত্ৰ নাই, কোনো দৰৱ জাতিৰ প্ৰয়োগ নাই, ই এক বিজ্ঞানভিত্তিক চিকিৎসা পদ্ধতি। ৰেইকি এক টেকনিক বা মেথড হয় যাৰ দ্বাৰা এই সৰ্বব্যাপী শক্তিক আহ্বান কৰি আমাৰ শৰীৰৰ মাধ্যমেৰে প্ৰবাহিত কৰোৱা হয় আৰু আমাৰ এই শৰীৰ এক মাধ্যম হৈ পৰে। এতিয়া জানো আহক, মানুহৰ শৰীৰত বেমাৰ আজাৰ কিয় হয় বা কেনেকৈ হয়। মানুহৰ শৰীৰটো সুস্থ সবল হৈ থাকিবৰ কাৰণে আমাৰ শৰীৰত প্ৰধানকৈ মূল সাতোটা চক্ৰ আছে। আৰু বহুতো চক্ৰ আছে, কিন্তু মূল সাতোটা চক্ৰ আছে। এই সাতোটা চক্ৰক আমাৰ শৰীৰৰ এক শক্তি কেন্দ্ৰ বুলিও কোৱা হয়। এই চক্ৰসমূহ দেখিবলৈ ফুলি থকা একোপা পদুম ফুলৰ নিচিনা, আৰু এই চক্ৰসমূহ খৰিৰ কাটাৰ সম্পূৰ্ণ বিপৰীত দিশত ঘূৰি থাকে আৰু প্ৰচুৰ পৰিমাণে মহাজাগতৰ পৰা মহাজাগতিক প্ৰাণশক্তিক আহৰণ কৰি আমাৰ শৰীৰত থকা তন্ত্ৰ, গ্ৰন্থি সকলোবোৰলৈকে এক প্ৰাণশক্তি প্ৰদান কৰি থাকে। আৰু এই প্ৰাণশক্তিৰ কাৰণেই মানুহে সকলো কাম কৰিব পাৰে আৰু শৰীৰটো সুস্থ ৰাখিব পাৰে। কিন্তু মানুহৰ শৰীৰত যেতিয়াই অহংকাৰ, দুখ, খং, ৰাগ, হতাশা, নিৰাশা, যিমানবোৰ নিগেটিভিটি আছে, সেই নিগেটিভিটিবোৰ যিমানেই বৃদ্ধি পাবলৈ ধৰে, সিমানেই এই ফুলি থকা পদুম ফুল কেইপাহৰ পাহিবোৰ ক্ৰমান্বয়ে জাপ খাবলৈ আৰম্ভ কৰে। আৰু যেতিয়াই পাহিবোৰ জাপ খাবলৈ আৰম্ভ কৰে, তেতিয়াই সেই মহাজগতৰ পৰা আহৰণ কৰি থকা মহাজাগতিক প্ৰাণশক্তিক আহৰণ কৰিব নোৱাৰা হৈ যায়। আৰু তেতিয়াই আমাৰ শৰীৰত বিভিন্ন বেমাৰে দেখা দিয়ে, কাৰণ যেতিয়াই সেই চক্ৰসমূহে প্ৰাণশক্তিক আহৰণ কৰিব নোৱাৰে, তেতিয়াই যিমানবোৰ তন্ত্ৰ, গ্ৰন্থি আদিবোৰলৈ প্ৰাণশক্তি প্ৰদান কৰি আছিল, পাহিবোৰ বন্ধ হৈ যোৱাৰ ফলত সেই প্ৰাণশক্তি প্ৰদান কৰিব নোৱাৰে। আৰু সেই তন্ত্ৰ আৰু গ্ৰন্থিসমূহে যে প্ৰাণশক্তি নাপায়, সেইটো কাৰণে আমাৰ শৰীৰত যিকোনো বেমাৰে দেখা দিয়ে। ফিজিকেলি, মেণ্টেলি, ইম'শ্যনেলি, ফাইনেন্সিয়েল প্ৰব্লেম, আনকি ৰিলেশ্যনশ্বিপৰ প্ৰব্লেমতো এইসমূহৰ কাৰণে ভোগা যায়। আৰু ৰেইকি শক্তিৰ জৰিয়তে এই সকলোবোৰ সমস্যাৰ সমাধান কৰিব পৰা যায়, কাৰণ ৰেইকি শক্তিক যেতিয়া আমি আহ্বান কৰোঁ আৰু সেই শক্তিক যেতিয়া আমি আমাৰ শৰীৰত প্ৰবাহিত কৰাওঁ, তেতিয়াই সেই ৰেইকি শক্তিয়ে আমাৰ য'ত প্ৰাণশক্তিৰ অভাৱ ঘটে সেই ঠাইখিনি পূৰণ কৰিবলৈ সক্ষম হয়। ক'বলৈ গ'লে ৰেইকি শক্তিয়ে কৰিব নোৱাৰা কাম একোৱেই নাই। ৰেইকি শক্তি ইমানেই এক পবিত্ৰ মহাজাগতিক প্ৰাণশক্তি হয় যে ইয়াৰ বৰ্ণনা কৰিবলৈ বহুত কঠিন বুলিয়ে ক'ব লাগিব, কাৰণ ইয়াৰ বৰ্ণনা আপুনি কৰি শেষ কৰিব নোৱাৰে। ৰেইকিৰ লগত জড়িত হ'বলৈ হ'লে ৰেইকিৰ এজন শিক্ষাগুৰুৰ পৰাহে এই শিক্ষা ল'ব পৰা যায়। ৰেইকি হৈছে এক আধ্যাত্মিকতাৰ লগত জড়িত এক পৌৰাণিক প্ৰাচীন চিকিৎসা পদ্ধতি। ঋষি শক্তিৰ লগতেই অতীজৰে পৰা ঋষি মুনিসকলো জড়িত হৈ আছিল। আচলতে ৰেইকি হৈছে এক স্পৰ্শ চিকিৎসা।